তো হে গাইস আমি এটা মোমো খাবলৈ আহিছো তো মানে এটা মানে মইনা মানে বনাইছে তো এতিয়া হেই কাটি আছে কবি কাটি আছে তাৰপিছত আমি যাওঁ চাবলৈ ৰাইস গৈ আছো চাই তো আমাৰ ৰাজা কেইটামান আছিল গাইস এইফালে আছে কুইকেইটা চাওক আপোনালোকক দেখা নাই হ'ব আপোনালোকে সেইটো কুইকেইটা চাওক তাৰমানে মোক দেখিলে তাৰমানে এইকেইটা তাৰমানে আহিয়ে যায় তাকেই আছে আহিছে সেইটো আপোনালোকক দেখাইছোঁ এইকেইটা চাওক আৰু ডাঙৰ আছে যে ডাঙৰবিলাক যে ৰাজহাঁহবিলাক সেইবিলাক আছে তাৰমানে ইটো যে তাৰমানে পাখিডাল যে হেৰি যে হৈ আছে কিন্তু তাৰমানে সৌতেনে তাৰমানে মুৰ্গী এটা মানে তাৰমানে চকুটো তাৰমানে গুকুটি তাৰমানে লৈ গৈছিল তাৰমানে সেইকাৰণে য'ত বেয়া লাগে আৰু ডাঙৰটো আপোনালোকৰ আজি দেখা নাই ডাঙৰটো দেখুৱাম আৰু ৰ'ব তো এয়া আমাৰ খেতি কৰিছে পাপাই তো এতিয়া আমি অকণমান চোতালতে চাইকেল চলাই লওঁ ৰাইজ তো এতিয়া চলাওঁ চাইকেল চাই দিব हेलो गाइस सो ভিডিওটো কি হ'ব গম পালে পলে কৈ দিছে ষ্টাৰ্টিংতে সো পলেটো কি হৈছে মানে মোমো খায় তো এতিয়া লকডাউন মানে মিনি লকডাউন চলি আছে বৰ্তমান ঘৰতে আছো তো ৰেষ্টুৰেণ্টত যদি ইমান সেফ নহয় তো তাতি মোমো খাওঁ কৈছে কামুৰি আছে সো বনাই দিও মোমো তো কেনেকে কি হ'ব ভিডিওটো চাই থাকক আৰু মোৰ লগত মোমো টেষ্ট কৰক তো গাইস চিকেন তো বইল কৰি ললো বইল কৰি এতিয়া সৰুকে কাটিম বনাম এতিয়া চিকেন মোমো খাবি না খাম কি হবি মোমো ওকে চিকেন মোমো তো মাংসটো লৈছো লাগি গ'ল টেষ্ট কৰাত মোমো হোৱালে মাংস নাথাকিব কেনে হৈছে মজা তো হাৰ্ডিৰ পৰা মাংসটো বেলেগ বেলেগ কৰি লৈছো বনাবৰ কাৰণে লাগিব কি এইটো কি লাগিব ময়দা লাগিব সো ময়দা এতিয়া এটো মঠি লম আজি সম্পূৰ্ণ ৰেচিপিটো বনাম জুইত সো জুই জ্বলি গ'লে কেৰাহী উঠাই দিলো এতিয়া প্ৰথম আমি ষ্টাফৰ কাৰণে আছে আমাৰ লগত কবি এতিয়া পিয়াজ আৰু এই গ'ল তেল হৈ গ'ল আমি ইয়াত দিম তেল দিম তো এতিয়া তেল গৰম হ'ব লাগিব এই প্ৰথম এইটো নহয় প্ৰথম পিয়াজটো দে কিমান দিওঁ দে সো পলে দিছে পিয়াজ আৰু দে বঢ়িয়া দিয়া হৈ গ'ল অকণ লগাই দিওঁ চাওঁ কিমান কণ দি দে বঢ়িয়া পোৱালে দিলে হালধি চ' ইয়াতে অলপ আমি এড কৰিম কি ইয়াতে আমি অলপ এড কৰিম মছলা দে ধনিয়া পাউডাৰ হৈ যাব আৰু বিশেষ মছলা আমি ইয়াত নিদিওঁ চ' ইয়াতে আমি দিব লাগিব এতিয়া নিমখ দি দিছোঁ পলে লৰাই আছে দে তো পলে শিকি লৈছে ন মনে থাকিলে তো বনাব লাগিব ন ঠিক আছে বঢ়িয়া তো এতিয়া দে কবি অলপকৈ দি বঢ়িয়া সব দি দে
বঢ়িয়া নতুন ৰান্ধনি ন শব্দ বেছি হয় কাৰণে সেয়া তো ইগন'ৰ গাইজ শব্দলৈ নাযাব টেষ্টলৈ যাওক তো এতিয়া অকণমান ৰখিব কৰিব লাগিব ইয়াত পানীটো পুহি লওক ইয়াত প্ৰায় হৈছে আৰু এইটো বাকী থকা পিঁয়াজখিনি দি দে অকণমান নগোটেইখিনি দি দে ইমান ল'ব লাগিব ইমান ল'ব লাগিব ন বাকীখিনি দি দে চফা ন এতিয়া আমি এইটো দিম সিজিবৰ কাৰণে জলকীয়া দিব নালাগে ন কিয় হেৰি হৈ যায় কি হেৰি হয় আকৌ পুৰে জলকীয়া খালেতো পুৰিবই জলকীয়া আমি জ্বলাৰ কাৰণে খাওঁ ষ্টাফ বনি আছে গাইজ তো আকৌ লগ পাই আছো ময়দা ৰেডি চ' এইটো কাৰণে মই মাৰ অলপ সহায় লৈছোঁ কাৰণ এইটো অলপ কষ্টৰ কাম ত' মায়ে বঢ়িয়াকৈ মুঠি দিছে খাম আৰু ম'ম' খাম পুৰা লৰাই আছে জুইটো কম হৈছে ন বহাই দে পুৰা বিজি চ' আমাৰ পোৱালি পুৰা মাল্টি টেলেণ্টেড সেয়া চাওক এবাৰ লাগিলে ই ময়দা মুঠিবৰ কাৰণে মাৰ পৰা লৈ লৈছে সি মুঠিব কি কৰি আছ পাৰিছ অ'কে চ' গাইজ পুৰা ষ্টাফ ৰেডি এয়া ৰুটি বেলা হৈ গ'ল ময়দা বেলিলে সেইটো তো ইয়াতে আমি ষ্টাফ এড কৰিম চব্জি দিলোঁ অলপ ইয়াতে দিম চিকেন তো এতিয়া দৰকাৰ হ'ব এইটো ৰিফাইন হা এইটো ইয়াতে ৰিফাইন দৰকাৰ হ'ব আমাক তো ৰিফাইন দৰকাৰ হ'ব ইয়াত ছাইডত বঢ়িয়াকৈ ৰিফাইনটো লগাব লাগিব মজা হ'ব চ' এতিয়া ইয়াতে আমি লগাই দিম এইটো মোৰ ছেকেণ্ড টাইম এক্সপিৰিয়েঞ্চ ভালেই হ'ব চাগে খাবলৈ ম'ম'টো মজা লাগে ন ম'ম' না চ' এইটো কৰিবলৈ অকণ দিগদাৰ চ' গাইজ কৰি চাইছোঁ তেওঁ চ' আমাৰ এটা ম'ম' ৰেডি হৈছে এইটো এইটো ছেকেণ্ডটো কেনেকুৱা হৈছে গাইজ জনাব তো পোৱালিয়ে পূৰা ষ্টাফ ৰেডি কৰি পৰি গ'ল পৰি গ'ল পোৱালিয়ে পূৰা ষ্টাফ ৰেডি কৰি দিছে সেইটো বনাম সেইটো এটা বেলেগ চেপ তো বিভিন্ন ধৰণৰ চেপত ম'ম' হৈছে গাইজ তো চাই থাকক ভিডিঅ'টো আমি ম'ম' বনাই আছোঁ ইয়াতে হৈ গৈছে ম'ম' ৰেডি পিছৰকেইটা চেপকেইটা অকণ ভালেই হ'ল এইকেইটা চ' এতিয়া এইকেইটা ষ্টিমত দিমগৈ তই বনাই দিছোঁ ন ঠিক আছে এইকেইটা এতিয়া ষ্টিমত দিম আহি গ'ল এখন ইয়াতে আমি লগাই ল'ব লাগিব অলপ ৰিফাইন কিয়নো লাগি যাব পাৰে ৰিফাইন লগাই লৈছোঁ সেইটো বনাবলৈ মানে বহুত টাইম লাগে হয় না বহুত টাইম লাগে ফাইন লগাই ল'লো ইয়াতে ম'ম'খিনি ৰাখি দি দিলোঁ ন ম'ম' দি যাওঁ তাৰপিছত আকৌ এটা এনেকৈ এটা মানে কাষে বনাই যাব লাগিব হয় না অকণমান খালি দূৰত দিব লাগিব কিয় নহ'বা লাগি গ'লে জইন হৈ যাব নহয় সেয়া দেখিলে পূৰা ৰেডি হৈ গ'ল ম'ম' এতিয়া গৈ ষ্টিমত দি আছোঁ তো কত দেৰি পাছত ম'ম'টো হৈছেগৈ তুলিব লাগিব এতিয়া গৰম আছে তুলি লওঁ গাইজ বহুত গৰম আছে তুলি পেলাই লগ পাই আছোঁ চ' গাইজ ম'ম' ৰেডি খাব লাগিব আৰু এয়া আমাৰ অভিজ্ঞান বৰাৰ হাতত ম'ম' কেনেকুৱা লাগিছে খাম ন এতিয়া বল
সো গাইস আমাৰ ঘৰত আছে কেইজনীমান ভেজ মানে আমাৰ মাহঁতে মাংস চিকেন নাখায় সো এইখিনি ভেজ মেমো মামাহঁতৰ কাৰণে মই বনাইছিলোঁ সো এইখিনি দি আছে মায়ে বঢ়িয়াকৈ ভেজ কিনিয়ে ভাল হ'ল ন তো চেপটো বঢ়িয়া হ'ল মানে নাহে বনাই প্ৰেক্টিচ হ'ল ন সেইকাৰণে এইখিনি চেপকেইটা ভাল হ'ল সো সেইখিনি দিব লাগিব এতিয়া বলক সো গাইজ ম'ম' ৰেডি এতিয়া চাৰ্ভ কৰিম বঢ়িয়াকৈ সো গাইজ পূৰা ৰেডি ম'ম' হৈ গৈছে কোৱালিটি কেনেকুৱা হৈছে ম'ম'টোৰ কমেণ্ট কৰি জনাব সো পোৱালি পূৰা ৰেডি দপি আছে পোৱালি কেনেকুৱা হৈছে মজা হৈছে ন ভাল লাগিছে সো গাইজ সেয়া চাওক ম'ম'টো টেষ্ট কৰোঁ বঢ়িয়াকৈ সিজিছে তো বঢ়িয়া তো চচ লগাই লওঁ চালিয়া বঢ়িয়া আছে ন মজা হৈছে বনোৱা তো বনালোঁ খালোঁ বঢ়িয়া লাগিলে খাই তো এহেঁতিও ভালে পালে খাই এতিয়া কি হৈ আছে মিনি লকডাউন হৈ আছে বাহিৰত যোৱাটো ইমান ছেফ নহয় চ' ঘৰতে ট্ৰাই কৰিলোঁ বনাবৰ কাৰণে ম'ম' তো এইটো ছেকেণ্ড টাইম এক্সপিৰিয়েঞ্চ বনালোঁ ভাল লাগিলে আল্টিমেট যদি আপোনালোকেও পাৰে ঘৰতে বনাই খাব পাৰে আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু কাষত থকা বেল আইকনটো বজাই দিব যাতে মোৰ নতুন নতুন আপডেটখিনি আপোনালোকে পাই থাকে টিল দেন বাই বাই